सकोए हेर से आर्थिक भावे सको दुर्दशाग्रस्त व्यवसायिक सकर अवस्था विभिन्न कम्पनीत काम कर लोकर माहेली दरमहा कर्तन करवस्था समग्र देश सोर मूल्य अभावन हार बृद्धि पासे अपनी आचरीत हो सोर मूल्य क्यों बाढ़ चाँक सोर मूल्य क्यों बाढ़ तार ऊपर चौबीस घंटार एक विशेष प्रतिबेदन करणार एक संकटर समय सकुए आर्थिक दुरवस्थार मजद कटाबलिया देश बहु लोक इतिम्य चाकू हेरवा लाख लाख श्रमिके कर्मसंस्थान हेरवलिया साधारण श्रेणी लोकर पर आरम्भ कर मध्यबित विपद कि मजते एक भारत अभावन घटना संघटित अवश्य भारत बुली कोले भूल कह कोरोनार मजतो समग्र विश्व अभावन घटन संघटित जी तथ्य जाना तो अपन अतिको प्रयोजन भाव कोरोनार एक संकटर समय अभावन हार सोर मूल्य बृद्धि देशत एतिया प्रति दह ग्राम सोर मूल्य 48,000 टका जोवा बछर नवेम्बरत ए मूल्य आसिल प्राय 30,000 टका एतिया चेन्नाईके धरि केतबुर अंचलत ए मूल्य 50,000 टका पर्यन्त होइसे स्वाभाविकते आपुनि आचरित होइसे যে করোনার এই সংকট কালত সোণৰ মূল্য এনেকৈ বৃদ্ধি পাইছে কিয় গ্রাহকে এতিয়া সোণ ক্ৰয় কৰিবলৈ গৈছে নেকি কিন্তু আপুনি সচক্ষে প্ৰত্যক্ষ কৰিছে আপোনাৰ চহৰৰ সোণৰ বিপণীৰ সমুখত এতিয়া যথেষ্ট সংখ্যক লোকৰ সমাগম ঘটা নাই সোণৰ বিপণীৰ কথা বাদেই দিওঁ কাপোৰৰ দোকানত এতিয়া মানুহৰ ভিৰ নাই অতি প্রয়োজনীয় খাদ্য সামগ্রী ক্রয় করবলে মানুহে শাক পাচলি অথবা গেলামালের দোকানত ভিড় করছে কিন্তু এই সময়তো সোণৰ মূল্য অভাবনীয় হারত বৃদ্ধি হয়েছে কিয় এটা সমগ্র তথ্য বুঝি লোক একাংশ লোকের হাতত এতিয়াও বৃহৎ পরিমাণের ধন করোনার ফলত এতিয়া ধন ব্যয় করবলে স্থান নাই ধন ব্যয় কৰিবলৈ সকলোৰে ভয় কিয়নো কতো এতিয়া নিৰাপত্তা নাই গতিকে একাংশ ধনী লোকে বৃহৎ পৰিমাণৰ সোণ ক্ৰয় কৰিছে নগদ ধন ৰূপান্তৰিত কৰিছে সোণলৈ করোনার এই সংকটের সময় সোণৰ চাহিদা মুঠেই কমা নাই বরঞ্চ সোণৰ চাহিদা বৃদ্ধি পাইছে করোনার সঙ্গে আমি ঠিকই যুঁজি আছো করোনার ভয়ত আমি প্রতিজন ঠিকই সন্তুষ্ট হয়েছো কিন্তু লগত থাকা প্রচুর ধন একাংশ লোকে সোণত বিনিয়োগ করে ভবিষ্যতের সুরক্ষিত করে রাখব বিচাৰিছে যার ফলত ভারতবর্ষত এতিয়া প্রতি দহ গ্রাম সোণৰ মূল্য 50,000 উচৰাচৰি হৈছে কেবল সর্বসাধারণই নহয় ব্যাংকেও ক্রয় কৰিছে সোণ ব্যাপক হাৰত সোণ ক্রয় কৰিছে ভারতীয় রিজার্ভ ব্যাংকে সোণ ক্রয় কৰিছে ইউরোপিয়ান সেন্ট্রেল ব্যাংকে আনকি পিপলস ব্যাংক অফ চীনেও ক্রয় কৰিছে বৃহৎ পরিমাণের সোণ
হয়। করোনার এই সংকটকালত সোণৰ চাহিদা মুঠেই কমালে, বৰঞ্চ সোণৰ চাহিদা বৃদ্ধি পাইছে। বিশ্বৰ বিভিন্ন আগশাৰীৰ বেংকে এতিয়া সোণ ক্ৰয় কৰিছে। সোণ ক্ৰয় কৰি নিজৰ দেশৰ আৰ্থিক অৱস্থা সুৰক্ষিত কৰিবলৈ চেষ্টা চলাইছে এই বেংকসমূহে। সোণ তিনি ধৰণে ব্যৱহাৰ কৰা হয়। একাংশই গহনা হিচাপে ক্ৰয় কৰে। একাংশই সোণ ক্ৰয় কৰি বিনিয়োগ কৰে। বেংকে সোণ জমা ৰাখি ক্ৰেডিট ৰেটিং বৃদ্ধি কৰে। দুহেজাৰ ওঠৰত ৰিজাৰ্ভ বেংকে 600 টন সোণ ক্ৰয় কৰিছিল। এয়া হৈছে বেংকৰ কথা। বেংকে 600 টন সোণ ক্ৰয় কৰিছিল নিজক সুৰক্ষিত কৰিবৰ বাবে। এতিয়া প্ৰশ্ন হৈছে, আমাৰ ভাৰতবৰ্ষত প্ৰকৃততে কিমান সোণ জমা আছে? নকলেই হ'ব, ভাৰতবৰ্ষৰ বৃহৎ পৰিমাণৰ সোণ জমা আছে বিভিন্ন মন্দিৰত। বিভিন্ন ভক্তই দান দিয়া এই সোণ জমা ৰাখিছে বিভিন্ন মন্দিৰে। ইয়াৰ বিপৰীতেও অন্যান্য তথ্য এনেধৰণৰ। সমগ্ৰ ভাৰতবৰ্ষত মুঠ 25,000 টন সোণ আছে। ইয়াৰে প্ৰায় 12,000 টন সোণ আছে ধনী লোকৰ হাতত। এই সোণ বেংকৰ লকাৰত জমা ৰাখিছে, ফলত সোণৰ পৰা প্ৰকৃত মূল্য পোৱা নাই। আচৰিত, 12,000 টন সোণ ধনী লোকৰ হাততেই সুৰক্ষিত হৈ আছে, কিন্তু এই সোণক লৈ তেওঁলোকে ব্যৱসায় আৰম্ভ কৰা নাই। যাৰ ফলত এই সোণ লকাৰত আবদ্ধ হৈ আছে। এক কেজি সোণৰ মূল্য প্ৰায় 48 লাখ টকা। এই সোণ বেংকত জমা দি ঋণ লোৱাৰ সুযোগ থাকে, কিন্তু বহুতে ঋণ ল'বলৈ বেয়া পায়। বৰঞ্চ নিৰাপত্তাৰ বাবে সোণ লকাৰত ৰাখে। তেওঁলোক নিশ্চিত সোণৰ মূল্য কেতিয়াও অভাৱনীয় হাৰত হ্ৰাস নাপায়। ইতিহাসে কয়, সোণৰ মূল্য কেতিয়াও হ্ৰাস পোৱা নাই। টকাৰ মূল্য হ্ৰাস পাব পাৰে, কিন্তু সোণৰ মূল্য হ্ৰাস পাব নোৱাৰে। কে বহু ধনী লোকে নগদ ধন জমা ৰখাৰ পৰিৱৰ্তে সোণ অথবা মাটিত বিনিয়োগ কৰে, কিন্তু কৰোণাৰ এই যুগত এতিয়া মাটিৰ তুলনাত অধিকাংশ লোকে ধন বিনিয়োগ কৰিছে সোণত। ফলত সোণৰ চাহিদা অভাৱনীয় হাৰত সমগ্ৰ বিশ্বত বৃদ্ধি পাইছে। ব্যুৰো ৰিপৰ্ট, DY365।